অসম চৰকাৰে মানে এনজিঅ'ক দিবৰ কাৰণে ব্যৱস্থা কৰিছে, এইটো আমি দাবী মানি নলওঁ। আমাৰ যিহেতু 1,24,000 ৰান্ধনি আছে অসমত, অসমৰ 1,24,000 ৰান্ধনিৰ পেটত লাট মাৰি দুখীয়াৰ পৰা কাঢ়ি নিয়া বস্তু চৰকাৰক আমি দাবী মানি ল'ব নিদিওঁ। আমাৰ দাবীটো পূৰণ কৰিব লাগে। আমাক বছৰত দৰমহাৰ পইচা দিয়ে আৰু বছৰত আমাক 1,000 টকা দিয়ে। আমাৰ মান্থলী 5,000 টকা লাগে আৰু বাৰ মাহে আমাৰ মানে দৰমহা দিয়াৰ ব্যৱস্থা কৰিব লাগে, কি আমাৰ চিকিৎসাৰ কৰিব লাগে, এনজিঅ'ত দিব চিকি পেঞ্চনৰ ব্যৱস্থা কৰিব লাগে। আৰু যিহেতু আমি 1,000 টকাৰে আমি একো কৰিব নোৱাৰোঁ, যি 1,000 টকাটো আমাক দুখীয়া ৰন্ধন কৰ্মচাৰী দিছে, এইটো আমাৰ হাতৰ পৰা কাঢ়ি ল'ব খুজি আছে। এইটো আমি এই চৰকাৰৰ আমি এই দাবী পূৰণ নকৰোঁ আৰু আমাৰ দাবী আমি যি দাবী কৰিছোঁ এই চৰকাৰে আমাৰ দাবীটো পূৰণ কৰিব লাগে। আমি চৰকাৰৰ দাবী মতে এই কাম নকৰোঁ, এই চৰকাৰৰ দাবী আমি পালন কৰিব নিদিওঁ। কিন্তু আমি ৰন্ধন কৰ্মচাৰী 2005 চনৰ পৰাই কাম কৰি আছিলোঁ, সেই কাম কৰা স্বত্বেও যে বিনা পইচাত আমি কাম কৰি আছোঁ, কিছু মজুৰি মাননি দিয়া স্বত্বটো অসম চৰকাৰে যদি 1,000 টকা মাননি দিব পাৰে ৰন্ধন কৰ্মচাৰী ইউনিয়নক আৰু 12 মাহে পইচা নিদিয়ে, পৰিৱৰ্তে কি কৰিব? পৰিৱৰ্তে আমি যোগ্য আন্দোলন, আমাৰ দাবী আমি যদি মানি নলয় আমি আন্দোলন তীব্ৰ আন্দোলন গঢ়ি তুলিম, আৰু যদি আমাৰ দাবী মানিলে তেনেহ'লে আমি আন্দোলন, আমি যদি মানি নলয় আমি জোৰ আন্দোলন চলাইছোঁ। কাৰণ আমাৰ সমগ্ৰ ভাৰতবৰ্ষতে আন্দোলন হৈছে, এই বন্ধ কৰিব লাগে, ইমিডিয়েট বন্ধ কৰিব লাগে তেওঁলোকে, কাৰণ আমাৰ এই এনেকুৱা এনেকুৱা কষ্ট কৰি আমি আছোঁ, এতিয়া কিয় এনজিঅ'ক দিব লাগে? কাৰণ তেওঁলোকে আমাক দৰমহা বঢ়াই দিব নোৱাৰে, সেইবাবে এতিয়া এনজিঅ'ক দিব ওলাইছে। সেইবাবে আমি আন্দোলন চলাইছোঁ, ঘোৰ আন্দোলন হ'ব, আৰু আমি এই যদি দাবী আমাৰ মানি নলয় তেওঁলোকে তেতিয়াহ'লে আমি এই আন্দোলন কেতিয়াও বন্ধ নহ'ব, কাৰণ আমাৰ আন্দোলন চলি থাকিব।